গুঠি থকা হৈছিল খৰযন্ত্ৰৰ বৃহৎ জাল। নেপথ্যত অমৃতপাল অভিযান যিমানেই তীব্ৰতৰ হৈছে সিমানেই ফাদিল হবলৈ ধৰিছে দেশ বিৰোধী খৰযন্ত্ৰৰ ইটোৰ পিছত সিটো পৃষ্ঠা। দেশ জ্বলোৱাৰ কুটিল খৰযন্ত্ৰত লিপ্ত হৈছিল ৱাৰিছ পাঞ্জাৱদেৰ মুৰব্বী অমৃতপাল সিং। ট্ৰাক চালক অমৃতপালে পাকিস্তানৰ শৰণ লৈ থকা সন্ত্ৰাসবাদীৰ এজেণ্ডা লৈ ডুবাইৰ পৰা প্ৰৱেশ কৰিছিল ভাৰতত। এনে আৰু বহু তথ্য তদন্তত লাভ কৰাৰ দাবী পাঞ্জাৱ আৰক্ষী আৰু কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাসমূহৰ। অমৃতপাল সিঙক লৈ এতিয়াও তোলপাৰ দেশ। পাঞ্জাৱত বিৰাজ কৰিছে উত্তেজনাময় পৰিস্থিতিয়ে। ক'ত নোহোৱা হ'ল পলৰীয়া অমৃতপাল? আৰক্ষীৰ সন্দেহ। জলন্ধৰতেই আত্মগোপন কৰি আছে অমৃতপালে। অমৃতপালৰ গাঁও জল্লুখেড়াত মোতায়েন কৰা হৈছে বৃহৎ হাৰত নিৰাপত্তাৰক্ষী। জম্মু কাশ্মীৰ হিমাচল প্ৰদেশেৰে সংলগ্ন ৰাজ্যৰ সীমান্তৰ পথত বৃদ্ধি কৰা হৈছে নাকা তালাচী। আৰক্ষীৰ অভিযানৰ মাজতেই আত্মসমৰ্পণ কৰিছে অমৃতপালৰ খুৰাক হৰজিৎ সিং আৰু গাড়ী চালক হৰপ্ৰীত সিঙে। অমৃতপালৰ অৱস্থিতি সন্দৰ্ভত কোনো নিশ্চিত তথ্য পোহৰলৈ অহা নাই যদিও এই খালিস্তানী সমৰ্থকজনৰ বিৰুদ্ধে চলোৱা অভিযানত আৰক্ষীৰ হাতত এনে বহু তথ্য পৰিছে যি দেশৰ আভ্যন্তৰীণ সুৰক্ষাৰ বাবে অতি চিন্তাজনক। পাঞ্জাৱ আৰক্ষীয়ে প্ৰকাশ কৰা মতে অমৃতপালক পুঁজি যোগান ধৰা দলজিৎ কলচি নামৰ ব্যক্তিজনলৈ যোৱা দুবছৰত বিদেশৰ পৰা আহিছে 35 কোটি টকা। দলজিতে পাকিস্তানৰ কোনো লোকেৰে সঘন যোগাযোগত থকাৰ তথ্যও লাভ কৰিছে আৰক্ষীয়ে। কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ তদন্তত পোহৰলৈ আহিছে যে নিচামুক্তি কেন্দ্ৰ চলোৱাৰ আঁৰ লৈ পাঞ্জাৱত ফিডাইন অৰ্থাৎ আত্মঘাতী আক্ৰমণকাৰী কেডাৰৰ গোট গঠনৰ প্ৰক্ৰিয়া চলাইছিল অমৃতপালে। পাকিস্তানৰ পৰা অবৈধভাৱে হাথিয়াৰ সৰবৰাহ কৰি জমা ৰখা হৈছিল নিচামুক্তি কেন্দ্ৰত। ইতিমধ্যে অভিযানত তেনে হাথিয়াৰো জব্দ কৰিছে আৰক্ষীয়ে। তাৰোপৰি অমৃতপালৰ নেতৃত্বত পাঞ্জাৱত আনন্দপুৰ খালছা ফৰ্চ নামৰ এক সশস্ত্ৰ বাহিনী গঠনৰো কুচকাৱাজ চলিছিল সংগোপনে। আৰক্ষীৰ অভিযানত জব্দ হৈছে AKF লিখা বহুকেইটা জেকেট। নিষিদ্ধ ঘোষিত পাকিস্তানী সংগঠন বব্বৰ খালছা ইণ্টাৰনেশ্যনেলেৰে সম্পৰ্কটো আছিল অমৃতপাল। পাকিস্তানত শৰণ লৈ থকা খালছাৰ সন্ত্ৰাসবাদীয়ে দেশখনৰ চোৰাংচোৱা সংস্থা ISIৰ সহযোগত পাঞ্জাৱ অস্থিৰ কৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈ আছে দীৰ্ঘদিনৰে পৰা। 10 বছৰ ডুবাইত ট্ৰাক চালক ৰূপে কৰ্মৰত হৈ থকাৰ সময়তেই সংগঠনটোৰ নেতাৰ সম্পৰ্কলৈ আহিছিল অমৃতপাল সিং। সেই সংগঠনটোৰ মন্ত্ৰণালয়ী পাঞ্জাৱলৈ উভতি আহিছিল অমৃতপাল। লক্ষ্য ভাৰতত নিষিদ্ধ ঘোষিত সংগঠনটোৰ এজেণ্ডা আগবঢ়াই নিয়া। অনুসন্ধানকাৰী সংস্থাসমূহে দাবী কৰা মতে বব্বৰ খালছাৰ প্লেন K2 নামৰ এক গোপন পৰিকল্পনাৰ অংশীদাৰ আছিল অমৃতপাল। এই পৰিকল্পনাৰ জৰিয়তে পাঞ্জাৱত পুনৰ খালিস্তানৰ সমৰ্থনত লহৰ সৃষ্টিৰ লক্ষ্য লৈছিল সংগঠনটোৱে। অমৃতপাল সিঙৰ নেতৃত্বত পাঞ্জাৱত চলি থকা ভয়ংকৰ ষড়যন্ত্ৰৰ আৰু অধিক তথ্য উদ্ঘাটনৰ বাবে দ্ৰুতগতিত আৰক্ষী আৰু তদন্তকাৰী সংস্থাসমূহে আগবঢ়াই নিছে তদন্ত প্ৰক্ৰিয়া। ইতিমধ্যেই পাঞ্জাৱ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অমৃতপালৰ শতাধিক সহযোগী আৰু সমৰ্থকক। এই প্ৰতিবেদন প্ৰস্তুতৰ সময়লৈ অমৃতপালৰ খুৰাক হৰজিৎ সিংসহ অমৃতপালৰ 72 জনকৈ ঘনিষ্ঠ সহযোগীক অনা হৈছে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ, যাৰ বাবে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ চৌদিশে গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। ইফালে অমৃতপালৰ সন্ধানত দিনে নিশাই চলিছে আৰক্ষীৰ অভিযান। এনে সময়তেই পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ হুংকাৰ। সাৰি যাব নোৱাৰিব দেশ বিৰোধী ষড়যন্ত্ৰত লিপ্ত শক্তি। आम आदमी पार्टी एक कट्टर देशभक्त और ईमानदार पार्टी है। पंजाब का अमन चैन और देश की तरक्की हमारी प्राथमिकता है और कोई भी ऐसी ताकत जो देश के खिलाफ पंजाब में पनप रही हो उसको हम बख्शेंगे नहीं। नेशनल डेस्क ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।